মুহূৰ্তত আমি নিউজ থাৰ্টি অসমৰ দৰ্শকলৈ গৈছে এটা বিগ ব্ৰেকিং নিউজ। অগপৰ বিজেপিৰ মিত্ৰতা ভংগ হৈছে। কিছু সময়ৰ আগতে অগপৰ নেতৃত্বই ৰাজনাথ সিঙক লগ ধৰিছিল আৰু ৰাজনাথ সিঙক নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিল কৰিবলৈ অনুৰোধ কৰিছিল। শেষবাৰৰ কাৰণে অগপৰে অনুৰোধ কৰিছিল, কিন্তু অগপৰ অনুৰোধ ৰক্ষা নকৰিলে ৰাজনাথ সিঙে, আৰু লগে লগে অগপৰ ফালৰ পৰা মিত্ৰতা ভংগ কৰিছে। ইতিমধ্যে অগপৰ নেতৃত্বই জনাইছে যে অগপৰ বিজেপিৰ মিত্ৰতা ভংগ হৈছে, আৰু অগপৰ নেতৃত্বই কৈছিল যে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'লে এক ছেকেণ্ড পলম নকৰি তেওঁলোক চৰকাৰৰ পৰা ওলাই আহিব। কিন্তু সেই কথাকে পুনৰ প্ৰতিপন্ন হ'ল, যিহেতুকে নাগৰিকত্ব সংশোধনী বিধেয়ক অহাকালিলৈ লোকসভাত গৃহীত কৰিবলৈ অগ্ৰসৰ হৈছে শাসনাধিষ্ঠ বিজেপি দল। তাৰ পূৰ্বে ইতিমধ্যে ভাৰতীয় অসম গণ পৰিষদ দলে মিত্ৰতা ভংগ কৰিছে, জে পি চিৰ প্ৰতিবেদন দাখিল কৰাৰ পিছত অহাকালিলৈ লোকসভাত গৃহীত হ'ব বহু চৰ্চিত নাগৰিকত্ব সংশোধনী বিধেয়কখন। আৰু এই বিধেয়কখন গৃহীত হোৱাৰ আগমুহূৰ্তত অসম গণ পৰিষদ দলে মিত্ৰতা ভংগ কৰিছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ ৰাজ্যৰ প্ৰধান আঞ্চলিক দল অগপৰ যেন শেষ মুহূৰ্তত ৰাইজে যি দাবী জনাইছিল, ৰাইজে যি কৈছিল যে তেওঁলোক চৰকাৰৰ পৰা ওলাই আহিব লাগে, ৰাইজৰ আস্থা, ৰাইজে তেওঁলোকক যি অনুৰোধ জনাইছিল, সেই সকলোখিনি তেওঁলোকে হৃদয়ংগম কৰি শেষ মুহূৰ্তলৈকে কিন্তু অগপৰ যুদ্ধ দি গ'ল। কিন্তু শেষ মুহূৰ্তত ৰাজ্যৰ প্ৰধান আঞ্চলিক দলটো চৰকাৰৰ পৰা ওলাই আহিছে। প্ৰকৃততে এই মুহূৰ্তত ৰাজ্যখনৰ কাৰণে ভাল খবৰ, আঞ্চলিকতাবোৰৰ কাৰণে ভাল খবৰ, অগপৰ মিত্ৰতা ভংগ কৰিছে। প্ৰকৃততে অসম গণ পৰিষদৰ আজিৰ তাৰিখতো আঞ্চলিক চৰিত্ৰ বজাই ৰাখিছে বুলি ক'ব লাগিব, যিহেতুকে সমালোচনা হৈছে ছ'চিয়েল মিডিয়াতে হওক বা সংবাদ মাধ্যমত বিভিন্ন সময়ত অগপৰ নেতৃত্বৰ ভূমিকাক লৈ বিভিন্ন মহলে, ৰাজ্যৰ বৌদ্ধিক মহলে সমালোচনা কৰিছিল, যে ৰাইজ স্বাভাৱিকতে ভবা হৈছিল যে মন্ত্ৰিত্বৰ আশাত তেওঁলোক বন্দী হৈ আছে নেকি। কিন্তু সেই কথা যে ভুল আছিল, সেই কথা প্ৰতিপন্ন কৰিছে অগপৰ নেতৃত্বই। কৈ আহিছিল যে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হোৱাৰ লগে লগে তেওঁলোক চৰকাৰত নাথাকে আৰু চৰকাৰৰ পৰা ওলাই আহিব। সেই কথা আজি অগপৰ নেতৃত্বই কৰি দেখুৱালে। আচলতে ইমান দিনে যি কথা কৈ আছিলে, কিন্তু আজি অগপৰ নেতৃত্বই শেষ মুহূৰ্তত আজি ৰাজনাথ সিঙক সাক্ষাৎ কৰিবলৈ গৈছিল। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙক, অগপৰ অতুল বৰা, কেশৱ মহন্তকে ধৰি অগপৰ শীৰ্ষস্থানীয় নেতাসকলে ৰাজনাথ সিঙক কেইমুহূৰ্তমানৰ আগতে শেষবাৰৰ কাৰণে সাক্ষাৎ কৰিবলৈ গৈছিল। আৰু তেওঁ কৈছিল যে নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰিব নালাগে, কিন্তু ৰাজনাথ সিঙে তেওঁলোকৰ দাবীক গুৰুত্ব নিদিলে আৰু ৰাজনাথ সিঙে ক'লে যে এইখন বিধেয়ক গৃহীত কৰিব লাগিব আৰু অহাকালিলৈ লোকসভাত ৰাজনাথ সিঙে এই বিধেয়কখন গৃহীত হ'ব বুলি ভাষ্য প্ৰদান কৰিছে। আৰু ভাষ্য প্ৰদান কৰাৰ পিছতে অগপৰে মিত্ৰতা ত্যাগ কৰিলে। এই মুহূৰ্তত ডাঙৰ খবৰ, ৰাজ্যখনৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতুকে ক'ব লাগিব অগপৰ বিজেপিৰ যি মিত্ৰজোঁটৰ চৰকাৰ চলি আছিল, এই মুহূৰ্তত অগপৰে মিত্ৰতাৰ পৰা ওলাই আহিছে সৰ্বানন্দ সোণোৱালৰ চৰকাৰৰ কাৰণে মূৰ্খম আঘাত বুলি ক'ব লাগিব। এই মুহূৰ্তত ৰাজ্য চৰকাৰখনৰ কাৰণে মূৰ্খম আঘাত, ৰাজ্য চৰকাৰৰ তিনিজনকৈ যি মন্ত্ৰী আছিল, ৰাজ্য সোণোৱালৰ কেবিনেটত যি তিনিজনকৈ মন্ত্ৰী আছিল, ইতিমধ্যে তিনিজনকৈ মন্ত্ৰীয়ে হয়তো আৰু কিছু সময়ৰ পিছত মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰিব, আনুষ্ঠানিকভাৱে পদত্যাগ কৰিব। আমাৰ হাতত যি শেহতীয়া খবৰ আহি পৰিছে, শেহতীয়া খবৰ অনুসৰি ইতিমধ্যে অগপ বিজেপিৰ মিত্ৰতা ভংগ হৈছে। আৰু এই সম্পৰ্কত আমি প্ৰতি মুহূৰ্তত সভাটোতকৈ আগত প্ৰতিটো খবৰ দি যাবলৈ চেষ্টা কৰিম। চাই থাকিব আপোনাৰ প্ৰিয় ৱেব নিউজ চেনেল নিউজ থাৰ্টি অসম।